নমস্কাৰ, আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আমি খাদ্যৰ যোগেদি বহুত বেমাৰ প্ৰাকৃতিকভাৱে প্ৰতিৰোধ কৰিব পাৰোঁ। সেইকাৰণে কোনবিধ খাদ্য কি বেমাৰত ভাল, কি বেমাৰত বেয়া, এই কথাবিলাক জানি ল'লে আমাৰ সকলোৰে সুবিধা হয়। ঔষধ হিচাপে ব্যৱহাৰ কৰিব পৰা তেনেকুৱা দুবিধ গৰম মছলা হৈছে ডালচেনি আৰু তেজপাত। এই মছলা দুবিধৰ ইমানেই ঔষধি গুণ আছে যে আয়ুৰ্বেদিক চিকিৎসা পদ্ধতিত বহু ৰোগৰ চিকিৎসাত এই দুবিধ ঔষধ হিচাপে ব্যৱহাৰ কৰা হয়। এই মছলা দুবিধৰ কি কি বিশেষ ঔষধি গুণ আছে, কি বেমাৰত ভাল আৰু খোৱাৰ সঠিক নিয়ম কি, কিবা ছাইড ইফেক্ট আছে নেকি, এনেকুৱা বহুতো ইম্পৰ্টেণ্ট কথা আজি আলোচনা কৰিম, যিবোৰ সকলোৱে জনাটো দৰকাৰ। প্ৰথমতে জানো আহক ডালচেনিৰ বিষয়ে কিছুমান ইম্পৰ্টেণ্ট কথা। ডালচেনিৰ ইংৰাজী নাম হৈছে চিনামন আৰু ই হৈছে এবিধ সুগন্ধি মছলা। ইয়াৰ সুগন্ধ বা এৰমাটো পোৱা যায় এটা বিশেষ যৌগৰ কাৰণে আৰু এই যৌগটোৰ নাম হৈছে চিনামেল ডিহাইড। ডালচেনিৰ দুটা ভেৰাইটি আছে। ডালচেনিৰ প্ৰথম উপকাৰিতাটো দেখা যায় ফেট লছ বা ৱেইট লছৰ ক্ষেত্ৰত, অৰ্থাৎ যিসকলে ওজন কমাব খোজে তেওঁলোকৰ কাৰণে ডালচেনি খুব উপকাৰী। বিভিন্ন গৱেষণাৰ তথ্যৰ মতে ডালচেনিত কিছুমান পাৱাৰফুল এণ্টিঅক্সিডেণ্ট থাকে, অৰ্থাৎ কিছুমান শক্তিশালী এণ্টিঅক্সিডেণ্ট আছে যিয়ে মেটাবলিজিম ভাল কৰে, ভিছাৰেল ফেট কমায় আৰু পেটৰ চৰ্বি কমায়। ভিছাৰেল ফেট মানে আমাৰ দেহৰ আভ্যন্তৰীণ অংগসমূহত যেতিয়া চৰ্বি জমা হয় তেতিয়া আমাৰ পেটটো ডাঙৰ হ'বলৈ ধৰে বা পেটটো ওলাবলৈ ধৰে, আৰু সেই ভিছাৰেল ফেট কমাত সহায় কৰে ডালচেনিয়ে। কিন্তু অকল ডালচেনিৰ ওপৰত নিৰ্ভৰশীল হ'লেই নহ'ব, ৰেগুলাৰ এক্সাৰচাইজো কৰিব লাগিব আৰু সঠিক ডায়েট বা খাদ্যও খাব লাগিব, তেতিয়াহে ডালচেনিয়ে আপোনাক নিশ্চয় উপকাৰ কৰিব। ডালচেনিৰ 2 নম্বৰ উপকাৰিতাটো লাভ কৰে ডায়েবেটিছ পেচেণ্ট আৰু PCOD পেচেণ্টে। এই দুইটা বেমাৰ ইনচুলিন হৰমনৰ লগত লিংক হৈ আছে বা ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে। এই দুইটা বেমাৰত কি হয় জানেনে? আমাৰ দেহত সঠিক পৰিমাণে ইনচুলিন হৰমন নিঃসৰণ হোৱাৰ পিছতো দেহৰ চেল বা কোষবিলাকে তাৰ প্ৰতি ৰিয়েকশ্যন কমকৈ দিয়ে বা প্ৰতিক্ৰিয়া কমকৈ দেখায়, অৰ্থাৎ ইনচুলিন ৰেজিষ্টেঞ্চ হয় বা ইনচুলিন চেনজিটিভিটিটো কমি যায়। কিন্তু ডালচেনিয়ে এই দুইটা বেমাৰত যথেষ্ট সকাহ দিয়ে, কাৰণ ইনচুলিন ৰেজিষ্টেঞ্চ কমায় আৰু ইনচুলিন চেনজিটিভিটি বঢ়ায়। গতিকে ডালচেনি খালে এই দুইটা বেমাৰত ভোগা ব্যক্তিসকল যথেষ্ট উপকৃত হয়। ডায়েবেটিছ ৰোগীৰ ক্ষেত্ৰত ডালচেনিয়ে ব্লাড চুগাৰ কণ্ট্ৰল কৰাটো সহায় কৰে। গতিকে ডায়েবেটিছ পেচেণ্ট আৰু PCOD পেচেণ্টে ডালচেনি নিয়মীয়াকৈ খালে যথেষ্ট উপকৃত হ'ব। ডালচেনিৰ 3 নম্বৰ উপকাৰিতাটো দেখা যায় গাঁঠিৰ বিষ বা আৰ্থ্ৰাইটিছৰ ক্ষেত্ৰত, কাৰণ ডালচেনিৰ এণ্টি ইনফ্লেমেটৰী গুণ আছে আৰু বিষনাশক গুণ আছে। আৰ্থ্ৰাইটিছৰ কাৰণ বহুত আছে, যেনে বাত বিষৰ কাৰণে আৰ্থ্ৰাইটিছ হ'ব পাৰে, ইউৰিক এচিডৰ কাৰণে হ'ব পাৰে, চৰিয়েচিছৰ কাৰণে হ'ব পাৰে বা বহুত কাৰণ আছে। কিন্তু কাৰণ যিয়ে নহওক, যাৰ গাঁঠি বিষ থাকে তেওঁলোকে নিয়মীয়াকৈ ডালচেনি খালে যথেষ্ট উপকৃত হ'ব। 4 নম্বৰ বিশেষ ঔষধি গুণটো হৈছে যে ডালচেনিয়ে আমাৰ দেহৰ ইমিউনিটি ষ্ট্ৰং কৰে আৰু ইয়াৰ বীজাণু প্ৰতিৰোধী গুণ আছে বা এণ্টি ইনফেক্টিভ প্ৰপাৰ্টিজ আছে। কিছুমান বিশেষ ভাইৰাছ, বেক্টেৰিয়া আৰু ভেঁকুৰ প্ৰতিৰোধ কৰিব পৰা ক্ষমতা আছে, অৰ্থাৎ এণ্টি বেক্টেৰিয়েল, এণ্টি ভাইৰেল আৰু এণ্টি ফাংগেল প্ৰপাৰ্টিজ আছে। 5 নম্বৰ উপকাৰিতাটো দেখা যায় আমাৰ হাৰ্টৰ ক্ষেত্ৰত। ডালচেনি আমাৰ হাৰ্টৰ কাৰণে ভাল, কিন্তু কিয়? ডালচেনিত আছে চিনামেল ডিহাইড আৰু চিনামনিক এচিড নামৰ দুটা বিশেষ যৌগ, যিয়ে অপকাৰী LDL নামৰ কলেষ্ট্ৰলটো নিয়ন্ত্ৰণ কৰি ৰখাত সহায় কৰে, ব্লাড প্ৰেছাৰ বা BP কণ্ট্ৰল কৰি ৰাখে আৰু উপকাৰী HDL নামৰ কলেষ্ট্ৰলটোৰ পৰিমাণ বঢ়ায়। গতিকে ডালচেনি আমাৰ হাৰ্টৰ কাৰণে উপকাৰী। 6 নম্বৰ উপকাৰিতা আমাৰ স্কিনৰ ক্ষেত্ৰত দেখা যায়। ডালচেনিত আছে গ্লুটাথিয়ন নামৰ এটা বিশেষ ধৰণৰ যৌগ, যিয়ে আমাৰ স্কিনত সোনকালে বয়সৰ চাপ নপৰাকৈ ৰাখে, অৰ্থাৎ এণ্টি এজিং হিচাপে কাম কৰে। গ্লুটাথিয়নৰ কথা আজিকালি হয়তো সকলোৱে জানে, যিয়ে এণ্টি এজিং হিচাপে কাম কৰে আৰু মুখৰ কলা দাগৰ সমস্যা দূৰ কৰে। গতিকে নেচাৰেল গ্লুটাথিয়নৰ উৎস, নেচাৰেল ফুড বা খাদ্য ডালচেনি আমি ফিকা চাহ বা ৰঙা চাহত নিয়মীয়াকৈ দি খাব পাৰোঁ বা অন্য বনৌষধি চাহৰ লগত নিয়মীয়াকৈ খাব পাৰোঁ। 7 নম্বৰ উপকাৰিতা দেখা যায় আমাৰ স্নায়ুতন্ত্ৰ বা নাৰ্ভাছ ছিষ্টেমৰ ক্ষেত্ৰত। বিভিন্ন গৱেষণাৰ তথ্যৰ মতে ডালচেনিত আছে কিছুমান বিশেষ ধৰণৰ যৌগ, যিয়ে আমাৰ ব্ৰেইন ফাংচন ভালে ৰাখে, স্নায়ুতন্ত্ৰ বা নাৰ্ভাছ ছিষ্টেমক শক্তিশালী কৰে আৰু এলজেইমাৰ, পাৰ্কিনছন আদিৰ দৰে নিউৰো ডিজেনেৰেটিভ বেমাৰবিলাক প্ৰাকৃতিকভাৱে প্ৰতিৰোধ কৰিব পাৰে। গতিকে নিয়মীয়াকৈ এডোখৰ ডালচেনি খালে এই বেমাৰবিলাকৰ পৰা প্ৰাকৃতিকভাৱে বাচিব পৰা যায়। ডালচেনিৰ বিষয়ে আয়ুৰ্বেদ শাস্ত্ৰই কি কয়? আয়ুৰ্বেদ শাস্ত্ৰৰ মতে ডালচেনি হৈছে স্বভাৱত গৰম, সেইকাৰণে হয়তো ইয়াক কোৱা হয় গৰম মছলা। আয়ুৰ্বেদ শাস্ত্ৰৰ মতে ডালচেনি আমাৰ পাচনতন্ত্ৰৰ কাৰণে ভাল, কাৰণ ই হৈছে ডিপন পাচন, অৰ্থাৎ ই আমাৰ ভোকো বঢ়ায় আৰু আমি খোৱা খাদ্যবোৰ ভালদৰে হজম হোৱাটো সহায় কৰে। তাৰোপৰিও গেছ, এচিডিটি, বদহজম আদি পেটৰ সমস্যাবিলাকো দূৰ কৰে।
যাৰ ভোক কমকৈ লাগে তেওঁলোকে ভাত খোৱাৰ আগত ডালচেনি খালে উপকৃত হ'ব, আৰু যাৰ গেছ এচিডিটি বদহজম আদি থাকে তেওঁলোকে ভাত খোৱাৰ পিছত ডালচেনি খালে উপকৃত হ'ব। আয়ুৰ্বেদ শাস্ত্ৰৰ মতে ডালচেনি আমাৰ শ্বাসতন্ত্ৰ বা ৰেছপিৰেটৰী ছিষ্টেমৰ কাৰণে খুব ভাল, কাৰণ ই হৈছে স্বভাৱত গৰম। সেইকাৰণে চৰ্দি, কাহ, হাঁপানি, ব্ৰংকাইটিছ, নিউমনিয়া আদি শ্বাসতন্ত্ৰৰ সকলোবিলাক ৰোগতে ডালচেনি খালে সুফল পোৱা যায়। আয়ুৰ্বেদ শাস্ত্ৰৰ মতে পুৰুষ আৰু মহিলাৰ বাবে ডালচেনি বিশেষভাৱে উপকাৰী, কিন্তু কেনেকৈ? আয়ুৰ্বেদ শাস্ত্ৰৰ মতে মহিলাসকলৰ গৰ্ভাশয় বা ইউটেৰাছৰ কাৰণে ডালচেনি হৈছে এবিধ টনিক বা ঔষধৰ দৰে। যিসকল মহিলাৰ মাহেকীয়া অনিয়মীয়া হয় বা যিসকল মহিলাৰ মাহেকীয়াৰ সময়ত ৰক্তচাপ কম হয় তেওঁলোকৰ কাৰণে ডালচেনি হৈছে এবিধ ঔষধ বা দৰৱৰ দৰে বা টনিকৰ দৰে। তেওঁলোকে নিয়মীয়াকৈ ডালচেনিৰ বনৌষধি চাহ খাব পাৰে। আৰু পুৰুষসকলৰ কাৰণে ডালচেনি হৈছে এবিধ বাজিকৰণ ঔষধি। বাজিকৰণ ঔষধি মানে এনেকুৱা কিছুমান খাদ্য বা ঔষধৰ কথা বুজা যায় যিয়ে পুৰুষসকলৰ যৌন ক্ষমতা বৃদ্ধি কৰে আৰু কিছুমান যৌন সমস্যাও দূৰ কৰে। ডালচেনিয়ে পুৰুষসকলৰ যৌন ক্ষমতা বৃদ্ধি কৰাৰ উপৰিও পুৰুষসকলৰ প্ৰিমেচিয়ৰ ইজাকুলেশ্যন, ইৰেক্টাইল ডিছফাংচন আদিৰ দৰে কিছুমান গুৰুতৰ যৌন সমস্যা দূৰ কৰে। গতিকে ডালচেনি তেওঁলোকে নিয়মীয়াকৈ খালে যথেষ্ট উপকৃত হ'ব। আৰু ডালচেনিৰ বনৌষধি চাহ খোৱাৰ উপৰিও আৰু এটা নিয়মত তেওঁলোকে খাব পাৰে। ৰাতিপুৱা একাপ কুহুমীয়া গাখীৰত 1 গ্ৰাম বা 1.5 গ্ৰাম ডালচেনিৰ গুড়ি মিহলাই নিয়মীয়াকৈ খালে তেওঁলোক যথেষ্ট উপকৃত হ'ব। গতিকে সন্তানহীনতাৰ সমস্যাত ভোগা দম্পতীসকলে ডালচেনি নিয়মীয়াকৈ খাব পাৰে। আয়ুৰ্বেদ শাস্ত্ৰৰ মতে ডালচেনি গাঁঠিৰ বিষ বা আৰ্থ্ৰাইটিছৰ কাৰণে ভাল, আৰু যাৰ মুখৰ দুৰ্গন্ধ থাকে তেওঁলোকৰ কাৰণে ভাল, কাৰণ ডালচেনি হৈছে এবিধ মাউথ ফ্ৰেছনাৰ, অৰ্থাৎ মুখক শুদ্ধি কৰে। ডালচেনি খোৱাৰ কেইবাটাও নিয়ম আছে। যিসকলে চুবাই খাব পাৰে তেওঁলোকে চুবাই খালেও হ'ব, আৰু যিসকলে ব্লেক টি বা লাল চাহ খায় তেওঁলোকে লাল চাহত দি খালেও হ'ব, বা যিসকলে হাৰ্বেল টি বা বনৌষধি চাহ ৰেগুলাৰ খায় তেওঁলোকে হাৰ্বেল টি বা বনৌষধি চাহত ৰেগুলাৰ দি খাব পাৰে। আৰু ইচ্ছা কৰিলে আপোনালোকে এডোখৰ ডালচেনি এগিলাচ পানীত এৰাতি তিয়াই ৰাখিব আৰু ৰাতিপুৱা খালী পেটত পানীখিনি খাব পাৰে। যাৰ ব্লাড প্ৰেছাৰ বা কলেষ্ট্ৰলৰ সমস্যা আছে বা মেদবহুলতাৰ সমস্যা আছে তেওঁলোকে এইটো নিয়মত খাই চাব পাৰে। আৰু ডালচেনি গুড়ি কৰি বটলত ভৰাই পাউডাৰ হিচাপেও ৰাখি থ'ব পাৰে। আৰু যিকোনো ৰেচিপি বনাওঁতে, বিশেষকৈ মিঠাই আদি বনাওঁতে চেনিৰ সলনি ডালচেনি গুড়ি দিব পাৰে বা খেজুৰ দিব পাৰে। এনেকৈ কিছুমান ৰেচিপিত আপোনালোকে এনেকুৱা হেল্ডি বস্তুবোৰ দি খাব পাৰে। গতিকে এইবিলাক নিয়মত ডালচেনি খাব পাৰে। আৰু ডালচেনি কিন্তু মাত্ৰাধিক পৰিমাণে কেতিয়াও খাব নালাগে। 2 গ্ৰাম বা 3 গ্ৰামতকৈ কেতিয়াও ডালচেনি ৰেগুলাৰ খাব নালাগে। ডালচেনিৰ দৰে তেজপাতো বহু ৰোগৰ প্ৰতিষেধক। তেজপাতক কোৱা হয় ইণ্ডিয়ান বে লিফ। তেজপাতত আছে ভিটামিন এ, ভিটামিন চি, আইৰণ, ফলেট, কেলছিয়াম, মেগনেছিয়াম আৰু পটাছিয়ামৰ দৰে দৰকাৰী ভিটামিন আৰু খনিজ পদাৰ্থ। ষ্ট্ৰেছ, এংজাইটি, ডিপ্ৰেশ্যন আদিত ভোগা ব্যক্তিৰ কাৰণে তেজপাত উপকাৰী, কাৰণ ইয়াত আছে লিনালুল নামৰ এটা বিশেষ ধৰণৰ যৌগ যিয়ে মন ভাল কৰে বা মুড ভাল কৰে আৰু ডিপ্ৰেশ্যনো দূৰ কৰে। ৰাতি যাৰ টোপনি কম হয় তেওঁলোকৰ কাৰণে তেজপাত উপকাৰী, কাৰণ ইয়াত থকা লিনালুল নামৰ যৌগটোৱে টোপনি ভাল কৰে। তেজপাত গাঁঠিৰ বিষ বা আৰ্থ্ৰাইটিছৰ সমস্যাটো উপকাৰী। সেইকাৰণে যাৰ গাঁঠিৰ বিষৰ সমস্যা আছে তেওঁলোকে তেজপাত, ডালচেনি, তুলসী, হালধি আদি দি বনোৱা বনৌষধি চাহ নিয়মীয়াকৈ খাব পাৰে। শ্বাস প্ৰশ্বাস তন্ত্ৰ বা ৰেছপিৰেটৰী ছিষ্টেমৰ কাৰণেও তেজপাত উপকাৰী। সেইকাৰণে চৰ্দি, কাহ, জ্বৰ, ভাইৰেল, হাঁপানি, ব্ৰংকাইটিছ, টনচিলাইটিছ, ফেৰিঞ্জাইটিছ আদি যিকোনো সমস্যাতে তেজপাতৰ লগত ডালচেনি, তুলসী, লং, জালুক আদি দি বনৌষধি চাহ বনাই যদি খোৱা যায় যথেষ্ট সুফল পোৱা যায়। মাইগ্ৰেইনৰ বাবে যাৰ মূৰৰ বিষ হয় তেওঁলোকৰ কাৰণেও তেজপাত উপকাৰী, আৰু যিসকল যুৱতী বা মহিলাৰ মাহেকীয়াৰ সময়ত তলপেটৰ বিষ হয় তেওঁলোকৰ কাৰণেও তেজপাত উপকাৰী, কাৰণ তেজপাতৰ বিষনাশক গুণ আছে। তেজপাতে আমাৰ দেহৰ ইমিউনিটিও বঢ়ায়, আৰু তেজপাতৰ উণ্ড হিলিং প্ৰপাৰ্টিজ আছে, অৰ্থাৎ ঘাঁ শুকোৱাৰ ক্ষমতা আছে। গতিকে সৰু সুৰা কটা চিঙা ঘাঁ আদি সোনকালে শুকোৱাটো তেজপাতে সহায় কৰে। তেজপাত আৰু ডালচেনি দুয়োটাৰে এণ্টি কেঞ্চাৰ প্ৰপাৰ্টিজ আছে, অৰ্থাৎ কেঞ্চাৰ প্ৰতিৰোধী গুণ আছে। কিন্তু মছলা দুবিধ ভাল বুলি অতি মাত্ৰাত আপোনালোকে কেতিয়াও নাখাব, কাৰণ কিছুমান ছাইড ইফেক্টটো থাকিব পাৰে। আৰু কিছুমান ব্যক্তিয়ে তেজপাত আৰু ডালচেনি খাব নালাগে। কিন্তু কোনে খাব নালাগে আৰু কি কি সতৰ্কতা লোৱা উচিত এই কথাবিলাক এতিয়া জানি লওঁ আহক। ডালচেনি মাত্ৰাধিক পৰিমাণে খালে লিভাৰ আৰু কিডনী ক্ষতিগ্ৰস্ত হ'ব পাৰে, আৰু যিসকল ডায়েবেটিছ ৰোগীয়ে ডায়েবেটিছ কণ্ট্ৰল কৰিবৰ কাৰণে অন্য দৰৱ খাই আছে তেওঁলোকেও ডালচেনি মাত্ৰাধিক পৰিমাণে খাব নালাগে, কাৰণ ডালচেনিয়ে তেওঁলোকৰ ব্লাড চুগাৰটো বেছিকৈ কমাই হয়তো হাইপ'গ্লাইচেমিয়া কৰিব পাৰে, আৰু হাইপ'গ্লাইচেমিয়া হ'লে তেতিয়া অন্য কিছুমান কমপ্লিকেশ্যন আহিব পাৰে। ডালচেনি বেছিকৈ খালে মুখৰ ভিতৰত ঘাঁ ওলাব পাৰে, কাৰণ ডালচেনি হৈছে স্বভাৱত গৰম।
ডালচেনি খালে কিছুমানৰ এলাৰ্জি হয় আৰু কিছুমানৰ স্কিনৰ এলাৰ্জি হয় বা স্কিন ইৰিটেশ্যন হয়, কাৰণ বহুতে স্কিন কেয়াৰত ডালচেনি ব্যৱহাৰ কৰে বা ডালচেনি গুড়ি ব্যৱহাৰ কৰে, কিন্তু বেছি সময় যদি লগাই থাকে বা বেছি মাত্ৰাত যদি স্কিনত ডালচেনি লগায় তেতিয়া স্কিন ইৰিটেশ্যন হ'ব পাৰে বা বাৰ্নিং সেন্সেশ্যন হ'ব পাৰে। গতিকে এইখিনি কথা সকলোৱে জনাটো দৰকাৰ। আৰু যিসকল মহিলা গৰ্ভৱতী হৈ আছে তেওঁলোকে গৰ্ভাৱস্থাত ডালচেনি বেছিকৈ নাখাব, কাৰণ ই ইউট্ৰাইন কন্ট্ৰেকশ্যন কৰে, গতিকে গৰ্ভপাত বা অন্যান্য সমস্যা হ'ব পাৰে। আৰু যিসকল মহিলাই দুগ্ধপান কৰাই আছে বা বাচ্চাক গাখীৰ খুৱাই আছে তেওঁলোকেও ডালচেনি মাত্ৰাধিক পৰিমাণে খাব নালাগে। ডালচেনিৰ দৰে আমি যদি তেজপাতো বেছিকৈ খাওঁ তেতিয়া কিছুমান ছাইড ইফেক্ট আহিব পাৰে, যেনে বেছিকৈ টোপনি আহিব পাৰে, বেছি ভাগৰ হ'ব পাৰে বা মূৰৰ বিষ হ'ব পাৰে, কেতিয়াবা ব্লাড চুগাৰ বা ব্লাড প্ৰেছাৰ কমিব পাৰে বা এনেকুৱা কিছুমান সমস্যা হ'ব পাৰে। গতিকে মাত্ৰাধিক পৰিমাণে ভাল বস্তু আমি কেতিয়াও খাব নালাগে। সঠিক মাত্ৰা বা সঠিক পৰিমাণটো সকলোৱে জনাটো দৰকাৰ। আৰু আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পাইছে তেন্তে শ্বেয়াৰ কৰিব, যাতে আন 10জনৰো সহায় হয়। আৰু নতুন ভিউৱাৰ্ছসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ষ্টে হেল্ডি, stay happy.